এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে মৰমী কাশ্যপ। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ভোটগণনা অব্যাহত, ইউ পি এৰ প্ৰাৰ্থী যশৱন্ত সিনহাৰ বিৰুদ্ধে এন ডি এৰ প্ৰাৰ্থী দ্ৰৌপদী মুৰ্মুৰ অগ্ৰগতি, উত্তৰ পূৰ্বাঞ্চলত 3,393 কোটি টকা ব্যয় সাপেক্ষ 145টা প্ৰকল্প ৰূপায়ণৰ বাবে উত্তৰ পূব উন্নয়ন মন্ত্ৰালয়ৰ পুঁজি অনুমোদন, নেশ্যনেল হেৰাল্ড দুৰ্নীতি গোচৰত কংগ্ৰেছ অধ্যক্ষা ছোনিয়া গান্ধীক জেৰাৰ প্ৰতিবাদত দলীয় কৰ্মীৰ বিক্ষোভ, গুৱাহাটীত মুখ্যমন্ত্ৰী ড হিমন্ত বিশ্ব শৰ্মাৰ দুৰাণ কাপৰ ট্ৰফী উন্মোচন আৰু কাইলৈ অসম যুৱ অলিম্পিকৰ উদ্বোধনী অনুষ্ঠান। দেশৰ পৰৱৰ্তী ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ভোটগণনাৰ প্ৰক্ৰিয়া অব্যাহত আছে। বৰ্ণমালা অনুসৰি ৰাজ্যসমূহৰ নামৰ প্ৰথম আখৰ অনুযায়ী পৰ্যায়ক্ৰমে ভোটগণনা চলি আছে। শেহতীয়া বাতৰি অনুসৰি এন ডি এৰ প্ৰাৰ্থী দ্ৰৌপদী মুৰ্মুৱে 10খন ৰাজ্যৰ 1,138টা ভোটগণনাৰ পাছত 809টা ভোট লাভ কৰিছে, অৰ্থাৎ 1,49,575 মূল্যৰ ভোটৰ ভিতৰত শ্ৰীমতী মুৰ্মুৱে 1,05,299 মূল্যৰ ভোট লাভ কৰি আছে। ইয়াৰ বিপৰীতে বিৰোধীৰ প্ৰাৰ্থী যশৱন্ত সিনহাই 329টা ভোট লাভ কৰাৰ শেহতীয়া তথ্য পোৱা গৈছে। তেওঁ 44,276 মূল্যৰ ভোট লাভ কৰিছে। ইপিনে এন ডি এ প্ৰাৰ্থীগৰাকীৰ সম্ভাৱ্য বিজয় উদযাপনৰ বাবে বিজেপিয়ে দেশৰ বিভিন্ন প্ৰান্তৰ লগতে অসমতো বিজয় উৎসৱৰ আয়োজন কৰিছে। ৰাষ্ট্ৰপতি নিৰ্বাচন সম্পৰ্কে আমি এতিয়া কথা পাতিম আকাশবাণীৰ বাতৰি সম্পাদক মানস প্ৰতিম শৰ্মাৰ সৈতে। মানস প্ৰতিম শৰ্মা, শেহতীয়া তথ্য অনুসৰি ৰাষ্ট্ৰপতি নিৰ্বাচনৰ এন ডি এৰ প্ৰাৰ্থী দ্ৰৌপদী মুৰ্মু বিৰোধী প্ৰাৰ্থী যশৱন্ত সিনহাতকৈ বিপুল ভোটত আগবাঢ়ি থকাৰ তথ্য পোৱা গৈছে আৰু সামগ্ৰিক প্ৰেক্ষাপটলৈ চালে বিজেপি নেতৃত্বাধীন এন ডি এ অতি সচেতনভাৱে শ্ৰীমতী মুৰ্মুক প্ৰাৰ্থী হিচাপে থিয় কৰাইছে নেকি, আপুনি কি লক্ষ্য কৰিছে? দেশৰ পৰৱৰ্তী ৰাষ্ট্ৰপতি এগৰাকী নিৰ্বাচনৰ বাবে ভোটগণনা প্ৰক্ৰিয়া অব্যাহত আছে আৰু শেহতীয়া তথ্য অনুসৰি আপুনি যিদৰে ক'লে এন ডি এৰ প্ৰাৰ্থী দ্ৰৌপদী মুৰ্মুৱে ইউ পি এৰ প্ৰাৰ্থী যশৱন্ত সিনহাতকৈ আগবাঢ়ি আছে আৰু আমি কিছু সময় বাট চাব লাগিব চূড়ান্ত ফলাফলৰ বাবে। আশা কৰা গৈছে যে সম্ভৱ এঘণ্টা পিছত আমি চূড়ান্ত ফলাফল লাভ কৰিম, কিন্তু এই পৰ্যন্ত প্ৰায় দেখা গৈছে যে এন ডি এৰ প্ৰাৰ্থীগৰাকীয়ে ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ভোটগণনাৰ ক্ষেত্ৰত যথেষ্ট পৰিমাণে আগবাঢ়ি আছে, কিন্তু আমি চূড়ান্ত ফলাফলৰভাৱে বাট চাব লাগিব। আমি যদি দুগৰাকী প্ৰাৰ্থীৰ বিষয়ে কথা পাতোঁ, শ্ৰীযুত সিনহা ডাঙৰীয়া পূৰ্বে এন ডি এ চৰকাৰৰ মন্ত্ৰী আছিলে, বৰ্তমান যিগৰাকী ইউ পি এৰ প্ৰাৰ্থী, আৰু শ্ৰীমতী মুৰ্মু তেখেত ওড়িশাত নবীন পাটনায়কৰ অধীনত মন্ত্ৰী আছিলে, পৰৱৰ্তী সময়ত তেখেতে ঝাৰখণ্ড ৰাজ্যৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰিছিলে। 1958 চনৰ 20 জুনত জন্মগ্ৰহণ কৰা শ্ৰীমতী মুৰ্মুৱে তেখেতৰ ব্যক্তিগত জীৱনত যথেষ্ট সংগ্ৰামৰ মাজেৰে আগবাঢ়িছিলে, তাৰ মাজেৰে তেখেতে স্বামী আৰু 2 পুত্ৰক হেৰুৱাইছিলে। ব্যক্তিগতভাৱে তেখেতৰ খুব জীৱনত নিশ্চয়কৈ স্বাভাৱিকতে কষ্টকৰ সময় আছিলে, কিন্তু তেখেতে এই দুখক তেওঁ শক্তি হিচাপে লৈ জীৱনত ৰাজনৈতিক জীৱনত বা সামাজিক জীৱনত তেখেতে আগবাঢ়ি গৈছিলে। 1997 চনত তেখেতে বিজেপিত যোগদান কৰাৰ পৰৱৰ্তী সময়ত বিভিন্ন পদত তেখেতে দলীয় নেতৃত্বৰ নিৰ্দেশ অনুসৰি বিভিন্ন পৰ্যায়ত তেখেতে কাম কৰি আগবাঢ়ি গৈছিলে আৰু বৰ্তমান তেখেত সম্ভৱতঃ ৰাইচিনা হিলৰ বাসিন্দা হিচাপে হ'বলৈ ওলাইছে। আমি চূড়ান্ত ফলাফলৰ কাৰণে কিছু বাট চাব লাগিব, কিন্তু এই পৰ্যন্ত যদি আমি কওঁ স্থিতি তেখেতৰ সপক্ষে আছে। আৰু আমি যদি তেখেতৰ এই নিৰ্বাচনৰ সময়ৰ প্ৰচাৰৰ সময়ৰ কথা কওঁ, যে ভাৰতীয় জনতা পাৰ্টীয়ে অতি কৌশলগতভাৱে সুনিপুণভাৱে তেখেতক প্ৰাৰ্থিত্ব আগবঢ়ায় আৰু খুব সুন্দৰভাৱে সমগ্ৰ দেশব্যাপী তেখেতৰ হয় নিৰ্বাচনী প্ৰচাৰ চলাইছিলে। যদিও ৰাষ্ট্ৰপতি নিৰ্বাচনৰ প্ৰচাৰৰ ক্ষেত্ৰত যদি আমি কওঁ, ঠিক প্ৰচাৰ বুলি নকওঁ, তেখেতে ব্যক্তিগতভাৱে এন ডি এৰ বিভিন্ন দলৰ সাংসদ আৰু বিধায়ক ব্যক্তিগতভাৱে সাক্ষাৎ কৰিছিলে আৰু তেখেতসকলৰ সমৰ্থন বিচাৰিছিলে আৰু বিজেপিয়ে দলৰ জ্যেষ্ঠ নেতৃত্বৰ সৈতে এক কমিটি তেওঁলোকে গঠন কৰিছিলে যিয়ে সমগ্ৰ প্ৰক্ৰিয়া চোৱাচিতা কৰিব আৰু তাত অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালো
অন্তৰ্ভুক্ত হৈছিলে আৰু তেখেতে উত্তৰ পূৰ্বাঞ্চলৰ লগতে অন্যান্য ৰাজ্যতো ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী শ্ৰীমতী মুৰ্মুৰ সৈতে বিভিন্ন স্থান তেখেতে ভ্ৰমণ কৰিছিলে। গতিকে বিজেপিয়ে অতি সুনিৰ্দিষ্টভাৱে আগবাঢ়িছিলে। একেদৰে অৱশ্যে ইউ পি এৰ প্ৰাৰ্থী সিনহায়ো তেখেতেও ৰাষ্ট্ৰপতি পদৰ নিৰ্বাচনৰ বাবে বিভিন্ন ৰাজ্য ভ্ৰমণ কৰিছিলে। ইউ পি এৰ অন্তৰ্গত বিভিন্ন দলৰ সাংসদ বিধায়কসকলক সাক্ষাৎ কৰিছিলে আৰু তেখেতেও সমৰ্থন বিচাৰিছিলে। গতিকে দুয়োগৰাকী প্ৰাৰ্থীয়ে একেধৰণৰ নিৰ্বাচনী প্ৰচাৰ চলাইছিলে আৰু নিজৰ নিজৰ সমৰ্থনত নিজৰ নিজৰ প্ৰাৰ্থিত্বৰ সমৰ্থনত তেখেতসকলে সাংসদ বিধায়কৰ পৰা ভোট বিচাৰিছিলে আৰু চূড়ান্ত ফলাফলৰ বাবে আমি কিছু সময় বাট চাব লাগিব এই দুয়োগৰাকী প্ৰাৰ্থীৰ ভিতৰত কোনগৰাকী প্ৰাৰ্থীয়ে পৰৱৰ্তী পাঁচ বছৰৰ বাবে ৰায়চিনা হিলৰ স্থায়ী বাসিন্দা হয়। অৰুণিমা হয় শৰ্মা, আপুনি ইতিমধ্যে উল্লেখ কৰিলে যে এন ডি এ আৰু ইউ পি এ দুয়োগৰাকী প্ৰাৰ্থীয়ে অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চল ভ্ৰমণ কৰিও প্ৰচাৰ চলাইছিলে। গতিকে ৰাষ্ট্ৰপতি নিৰ্বাচনত অসম তথা উত্তৰ পূবৰ সামগ্ৰিক অংশগ্ৰহণ কেনেধৰণৰ বুলি আপুনি ক'ব খোজে? হয়, আমি যদি অসম বা উত্তৰ পূৰ্বাঞ্চলৰ বিষয়ে কথা কওঁ, দুয়োগৰাকী যদি আগতে আমি সকলোৱে জানো যে দুয়োগৰাকী প্ৰাৰ্থীয়ে অসমলৈ আহিছিলে, গুৱাহাটীলৈ আহিছিলে আৰু উত্তৰ পূৰ্বাঞ্চলৰ অন্যান্য ৰাজ্যলৈ গৈছিলে। যদি আমি অসমৰ প্ৰসংগ উত্থাপন কৰোঁ, এই ৰাষ্ট্ৰপতিৰ পদৰ নিৰ্বাচনৰ বাবে অসমৰ সৰ্বমুঠ 126গৰাকী বিধায়কৰ ভিতৰত আমি জানো যে 124গৰাকী বিধায়কে ভোটদান কৰিছিলে। তাৰে ভিতৰত 123গৰাকী বিধায়কে গুৱাহাটীতে ভোটদান কৰিছিলে আৰু এগৰাকী বিধায়কে নতুন দিল্লীৰ পৰা ভোটদান কৰিছিলে। দুগৰাকী বিধায়ক হজ যাত্ৰাৰ বাবে ইয়াত অনুপস্থিত আছিলে। বাৰু যি নহওক, গতিকে অসমতো আমি বিভিন্ন চৰ্চা চলিছিলে আৰু ভাৰতীয় জনতা পাৰ্টীয়ে বিৰোধী কংগ্ৰেছ বিধায়কৰ পৰাও ভোট বিচাৰিছিলে যে এগৰাকী আদিবাসী মহিলাক, যিটো নৰেন্দ্ৰ মোদীয়ে সদায় কয় যে সবকা সাথ সবকা বিকাশ আৰু সবকা প্ৰয়াস, তাৰে প্ৰচেষ্টা হিচাপে যে যিসকল আদিবাসী সম্প্ৰদায়ৰ বিধায়ক আছে তেখেতসকলেও যে দ্ৰুপদী বিৰোধী দল হ'লেও দ্ৰুপদী মুৰ্মুক সমৰ্থন কৰক। তেওঁলোকে সমৰ্থন কৰিছে নে নাই সেয়া আমি কিছু সময় পিছতে গম পাম যে তেওঁলোকে ভোটদান কৰিছে নে নাই। কিন্তু যিয়ে নহওক, সেই বিষয়ে যে অসমৰো 124গৰাকী বিধায়কে তেওঁলোকৰ যি অধিকাৰ আছে অধিকাৰ সাব্যস্ত কৰিছিলে। আৰু দ্ৰুপদী মুৰ্মু অসমলৈ আহোঁতে অসম গণ পৰিষদ, ইউ পি পি এল আৰু অন্যান্য যি এন ডি এৰ সমৰ্থক দল আছে তেখেতসকলৰ সৈতে বৈঠকত মিলিত হৈছিলে। একেদৰে যশৱন্ত সিনহায়ো তেওঁলোকৰ কংগ্ৰেছ আৰু আন আন দলৰ বিধায়কসকলৰ সৈতে বৈঠকত মিলিত হৈছিলে আৰু নিজৰ নিজৰ সমৰ্থনত তেওঁলোকে বক্তব্য আগবঢ়াইছিলে। এতিয়া নিশ্চয়কৈ লক্ষণীয় হ'ব যে দুগৰাকী প্ৰাৰ্থীৰ ভিতৰত যিগৰাকী প্ৰাৰ্থীয়ে জয়লাভ কৰে আৰু দেশৰ ৰাষ্ট্ৰপতি পদৰ বাবে তেওঁলোকে নিৰ্বাচিত হয়, তাৰপিছত নিশ্চয়কৈ আমি আশা কৰিব পাৰোঁ যে নৰেন্দ্ৰ মোদীয়ে যিদৰে কৈছে এ ফৰ আছাম আৰু বা উত্তৰ পূৰ্বাঞ্চলত তেখেতে যিদৰে অষ্টলক্ষ্মী বুলি কৈছে, গতিকে স্বাভাৱিকতে আমি আশা কৰিব পাৰোঁ নিশ্চয়কৈ যে ৰাষ্ট্ৰপতিয়ে তেখেতৰ দায়িত্ব আৰু কৰ্তব্যৰ ভিতৰত উত্তৰ পূৰ্বাঞ্চল আৰু অসমক সেইদৰে গুৰুত্ব সহকাৰে বা কাম কৰিব বা এইদৰে দিশা নিৰ্দেশ তেওঁলোকে আগবঢ়াব। মাত্ৰ কিছু সময়ৰ পিছতে আমি এই ক্ষেত্ৰত চূড়ান্ত ফলাফল নিশ্চয় লাভ কৰিবলৈ সক্ষম হ'ম। অৰুণিমা, হয়, এই নিৰ্বাচনৰ চূড়ান্ত ফলাফলৰ বাবে আৰু কিছু সময় আমি অপেক্ষা কৰিব লাগিব। আপোনাৰ বিশ্লেষণৰ বাবে ধন্যবাদ মানৱ প্ৰতিম শৰ্মা। আহিছো পৰৱৰ্তী বাতৰিলৈ। উত্তৰ পূব উন্নয়ন মন্ত্ৰালয়ে পূৰ্বোত্তৰ ৰাজ্যসমূহত 3,392.99 কোটি টকাৰে ৰূপায়ণ কৰিবলগীয়া 145টা প্ৰকল্পত অনুমোদন জনাইছে। মন্ত্ৰালয়ৰ সূত্ৰই এই কথা সদৰি কৰিছে। সূত্ৰটোৱে লগতে জনোৱা মতে উত্তৰ পূব বিশেষ আন্তঃগাঁথনি উন্নয়ন আঁচনিৰ অধীনত এই প্ৰকল্পসমূহ ৰূপায়ণ কৰা হ'ব। প্ৰকল্পসমূহৰ সঠিক ৰূপায়ণে অঞ্চলটোৰ উন্নয়ন ত্বৰান্বিত কৰিব বুলি আশা কৰা হৈছে। নেশ্যনেল হেৰাল্ড দুৰ্নীতি গোচৰত এনফৰ্চমেণ্ট সঞ্চালকালয়ে আজি কংগ্ৰেছ অধ্যক্ষা ছোনিয়া গান্ধীক প্ৰায় দুঘণ্টা ধৰি জেৰা কৰে। নতুন দিল্লীত থকা সংস্থাটোৰ মুখ্য কাৰ্যালয়ত নেত্ৰীগৰাকীক জেৰা কৰা হয়। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে এই সংস্থাই এই গোচৰটোৰ সন্দৰ্ভত দলটোৰ প্ৰাক্তন অধ্যক্ষ ৰাহুল গান্ধীকো একাধিকবাৰ জেৰা কৰিছে। আনহাতে দলীয় নেত্ৰীগৰাকীক জেৰা কৰাৰ প্ৰতিবাদত কংগ্ৰেছে আজি দেশৰ বিভিন্ন স্থানত বিক্ষোভ কাৰ্যসূচী পালন কৰে। শ্ৰোতাসকলে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী আৰু নিউজ অন এয়াৰ এপযোগেও শুনিব পাৰিব। পৰৱৰ্তী বাতৰি শুনক মৰমী কাশ্যপৰ পৰা। গুৱাহাটী উচ্চ ন্যায়ালয়ে যোৱা 17 মে'ৰ পৰা কাৰাবন্দী হৈ থকা যোৰহাটৰ দেৱীচৰণ বৰুৱা মহাবিদ্যালয়ৰ স্নাতক দ্বিতীয় ষণমাসিকৰ ছাত্ৰী বৰ্ষাশ্ৰী সদিয়াখোৱা বুঢ়াগোহাঁইৰ জামিন মঞ্জুৰ কৰিছে। ছাত্ৰীগৰাকীয়ে উগ্ৰপন্থী সংগঠনত যোগ নিদিয়ে বুলি লিখিতভাৱে প্ৰতিশ্ৰুতি দিয়াৰ পাছত এই জামিন মঞ্জুৰ কৰা হয় বুলি জানিব পৰা গৈছে। ইয়াৰ আগেয়ে গোলাঘাটৰ
গোলাঘাটৰ জিলা আৰু সত্ৰ ন্যায়াধীশৰ আদালতে 16 জুলাইৰ পৰা তেওঁক পৰীক্ষা দিয়াৰ বাবে অনুমতি দিছিল। ছাত্ৰীগৰাকীয়ে জনোৱা আবেদনৰ শুনানি গ্ৰহণ কৰি আদালতে এই ৰায় দিছিল। উল্লেখযোগ্য যে বেআইনী কাৰ্যকলাপ প্ৰতিৰোধ আইনৰ অধীনত অসম আৰক্ষীয়ে ছাত্ৰীগৰাকীক গ্ৰেপ্তাৰ কৰিছিল। ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশৰ হেঙেৰাবাৰী মুখ্য কাৰ্যালয়ত আজি কোষ আৰু বিভাগৰ এখন বৈঠক অনুষ্ঠিত হয়। ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ সভাপতিত্বত অনুষ্ঠিত হোৱা সভাত আগন্তুক দলীয় কাৰ্যসূচীৰ বিষয়ে আলোচনা কৰা হয়। সভাত ভাষণ দি মন্ত্ৰী শ্ৰী কলিতাই ভাৰতীয় জনতা পাৰ্টীক কোষ আৰু বিভাগসমূহে দলৰ মূল চালিকা শক্তি বুলি কয়। কোষ আৰু বিভাগসমূহে দলৰ প্ৰতিটো কাম নিষ্ঠা সহকাৰে পালন কৰাৰ বাবে ভাৰতীয় জনতা পাৰ্টী আজি সুস্থিৰ অৱস্থাত উপনীত হ'ব পাৰিছে বুলিও তেওঁ কয়। তেওঁ লগতে কোষ আৰু বিভাগসমূহক বিজেপি নেতৃত্বাধীন কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰে জনহিতৰ কাৰণে গ্ৰহণ কৰা কল্যাণকামী আঁচনিসমূহ সমাজৰ শেষৰজন ব্যক্তিৰ কাষলৈ নিবলৈ আহ্বান জনায়। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি গুৱাহাটীত ঐতিহ্যমণ্ডিত দুৰাণ কাপৰ 3টা ট্ৰফী উন্মোচন কৰে। উল্লেখযোগ্য যে এইবাৰ অসমে 134 বছৰ পুৰণি দুৰাণ কাপত 10খন মেচ আয়োজন কৰিছে। গ্ৰুপ ডিৰ প্ৰথম 10খন খেল এইবাৰ গুৱাহাটীত অনুষ্ঠিত হ'ব। আজি মুখ্যমন্ত্ৰীয়ে উন্মোচন কৰা দুৰাণ কাপৰ ট্ৰফীকেইটা হ'ল দুৰাণ কাপ, চিমলা ট্ৰফী আৰু প্ৰেচিডেণ্টছ কাপ। আজি ট্ৰফী উন্মোচনী অনুষ্ঠানত লেফটেনেণ্ট জেনেৰেল কে কে ৰেফছলৈকে ধৰি সেনাবাহিনীৰ কেইবাগৰাকী শীৰ্ষ বিষয়া উপস্থিত থাকে। উল্লেখযোগ্য যে সেনাবাহিনীয়ে এই প্ৰতিযোগিতা আয়োজন কৰি আহিছে। এইবাৰ দুৰাণ কাপত 47খন খেল অনুষ্ঠিত হ'ব। গুৱাহাটীৰ উপৰি উত্তৰ পূৰ্বাঞ্চলৰ ইম্ফলতো প্ৰতিযোগিতাৰ 10খন খেল অনুষ্ঠিত হ'ব। গৃহ নিৰ্মাণ আৰু নগৰ উন্নয়ন মন্ত্ৰী অশোক সিংঘালে গুৱাহাটী মহানগৰ পানী যোগান প্ৰকল্পৰ অনলাইন আবেদনৰ বাবে ৱেবছাইট আৰু মোবাইল এপ্লিকেচন মুকলি কৰে। গুৱাহাটীৰ প্ৰায় 115,000 পৰিয়ালক গৃহ সংযোগ সেৱাৰ জৰিয়তে সুৰক্ষিত ৰূপত পানী যোগান ধৰাৰ লক্ষ্যৰে জাইকা সাহায্যপ্ৰাপ্ত প্ৰকল্পৰ অন্তৰ্গত 5টা অঞ্চলৰ 3,000 পৰিয়ালক পৰীক্ষামূলক পানী যোগানৰ বাবে আজি এই ৱেবছাইট মুকলি কৰা হৈছে। www.gmdwsp.in নামৰ ৱেবছাইট আৰু GJB গুৱাহাটী জলবোৰ্ড নামৰ মোবাইল এপ মুকলি কৰি মন্ত্ৰী সিংঘালে পৰৱৰ্তী সময়ত পানী যোগানৰ এই গৃহ সংযোগ গুৱাহাটীৰ অন্যান্য অঞ্চললৈ প্ৰসাৰিত কৰা হ'ব বুলি মন্তব্য কৰে। ৰাজ্য চৰকাৰে কৰ্মচাৰী বঁটাৰ নাম সলনি কৰিছে। এতিয়াৰে পৰা বঁটাটো লোকসেৱা পুৰস্কাৰ নামেৰে জনা যাব। এটা চৰকাৰী বিবৃতিত এই কথা সদৰি কৰা হৈছে। বিবৃতিটোত লগতে উল্লেখ কৰা মতে প্ৰতিবছৰে 5 আগষ্টৰ দিনা লোককল্যাণ দিৱস উপলক্ষে এই বঁটাৰ প্ৰাপকসকলৰ নাম ঘোষণা কৰা হ'ব। ৰাজ্য চৰকাৰৰ বিত্ত আৰু সমাজ কল্যাণ মন্ত্ৰী অজন্তা নেওগে আজি গোলাঘাট পৌৰসভাৰ কাৰ্যালয়ৰ সভাকক্ষত অনলাইন ব্যৱস্থাৰে সম্পত্তি কৰ আদায় দিব পৰা এটা পৰ্টেল আৰু পৌৰসভাৰ একাউণ্টিং পৰ্টেল এটা মুকলি কৰে। এই ব্যৱস্থাৰ জৰিয়তে পৌৰসভা এলেকাৰ বাসিন্দাসকলে এতিয়াৰে পৰা অনলাইন ব্যৱস্থাৰে সম্পত্তি কৰ, পানী কৰ আদি আদায় দিয়াৰ লগতে বাণিজ্যৰ অনুজ্ঞাপত্ৰও লাভ কৰিব পাৰিব। ডিফুৰ লাংকুং হাবে সোঁৱৰণী প্ৰেক্ষাগৃহত আজি আয়োজিত এটা অনুষ্ঠানত কাৰ্বি ছাত্ৰ সন্থাৰ 63 সংখ্যক প্ৰতিষ্ঠা দিৱস পালন কৰা হয়। কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙে অনুষ্ঠানত মুখ্য অতিথিৰূপে অংশগ্ৰহণ কৰে। ভাষণ প্ৰসংগত তেওঁ শৈক্ষিকভাৱে অনগ্ৰসৰ জিলাখনত শিক্ষাৰ পৰিৱেশ গঢ় দিবলৈ ছাত্ৰ সংগঠনসমূহক উমৈহতীয়াভাৱে কাম কৰিবলৈ আহ্বান জনায়। উল্লেখযোগ্য যে 1959 চনত আজিৰ দিনটোতে কাৰ্বি ছাত্ৰ সন্থা গঠন কৰা হৈছিল। অসম যুৱ অলিম্পিক 2022ৰ উদ্বোধনী অনুষ্ঠান কাইলৈ সৰুসজাইৰ ক্ৰীড়া প্ৰকল্পত অনুষ্ঠিত হ'ব। আজি এখন সংবাদমেলত অসম অলিম্পিক সন্থাৰ সম্পাদক লক্ষ্য কোঁৱৰে এই কথা সদৰি কৰে। উল্লেখযোগ্য যে 22 জুলাইৰ পৰা 27 জুলাইলৈ এই প্ৰতিযোগিতাত অসমৰ 35খন জিলাৰ খেলুৱৈয়ে 32টা ইভেণ্টত প্ৰতিদ্বন্দ্বিতা কৰিব। ইফালে যুৱ অলিম্পিক উপলক্ষে আজি অসম অলিম্পিক শিখা মৰিগাঁৱৰ খিৰুদ বৰুৱা ষ্টেডিয়ামত উপস্থিত হয়। বিশিষ্ট ক্ৰীড়া সংগঠক অমল নাৰায়ণ পাটোৱাৰীৰ নেতৃত্বত অহা এই শিখা সমদলত শতাধিক খেলুৱৈ আৰু ছাত্ৰ ছাত্ৰী অংশগ্ৰহণ কৰে। উল্লেখযোগ্য যে এইবাৰ যুৱ অলিম্পিকত মৰিগাঁও জিলাৰ 70জন খেলুৱৈয়ে অংশগ্ৰহণ কৰিব। নগাঁৱতো আজি দুপৰীয়া ভাগত অসম যুৱ অলিম্পিকৰ শিখা লৈ অসম অলিম্পিক সন্থাৰ প্ৰতিনিধি দলটো নগাঁও ক্ৰীড়া সন্থাৰ কাৰ্যালয়ত উপস্থিত হয়। জিলাখনৰ পৰা 181গৰাকী খেলুৱৈয়ে যুৱ অলিম্পিকৰ বিভিন্ন খেলত অংশগ্ৰহণ কৰিব। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰি কেইটিমান পুনৰ এবাৰ। ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ভোটগণনা অব্যাহত। UPAৰ প্ৰাৰ্থী যশৱন্ত সিনহাৰ বিৰুদ্ধে NDAৰ প্ৰাৰ্থী দ্ৰৌপদী মুৰ্মুৰ অগ্ৰগতি। উত্তৰ পূৰ্বাঞ্চলত 3,393 কোটি টকা ব্যয় সাপেক্ষ 145টা প্ৰকল্প ৰূপায়ণৰ বাবে উত্তৰ পূব উন্নয়ন মন্ত্ৰালয়ৰ পুঁজি অনুমোদন। নেশ্যনেল হেৰল্ড দুৰ্নীতি গোচৰত কংগ্ৰেছ অধ্যক্ষা ছোনিয়া গান্ধীক জেৰাৰ প্ৰতিবাদত দলীয় কৰ্মীৰ বিক্ষোভ। আৰু কাইলৈ অসম যুৱ অলিম্পিকৰ উদ্বোধনী অনুষ্ঠান।
আছে।